So guys, bottoman aisho ami joy jagannath bike boy don piece palay asa. Eto korim sokor agor video diya asa description tolor address to sailo apore. To yada asa Duke scooty bohur asa. Apnol ko sailo apar aru video do asa 220. To yada kenuka ki gari price jot pay to onazor dunia ka hudim. Aru yada hundor ke dam gila budget mila gina koi dibo. Aru jiokola budget nai. Te onol ka second hand gari lo apore yada ahi. Ekdam hundor price jot apnol ko mila dibo. To video lo jai sao. কেনুকা কি প্রাইজৰ হয় তাৰ জৰে ধুনিয়াকৈ বুজাই দিব তো গাইছ বৰ্তমান হুমা আহিলো আমাৰ ডিলৰৰ ভিতৰ অনুৰাজন কৈছিক দেখা বহি আছে ধুনিয়াকৈ তো নমস্কাৰ ৰূপ তো ইয়াটা কৈছিক মানে বৰ্তমান আজি কি কি গাড়ী পোৱা যায় বৰ্তমান স্কুটি আছে বেছিকে তাৰ পিছত 220 আছে ডিউক আছে গ্ল্যামাৰ আছে গ্ল্যামাৰ আছে হাং আছে তো জিগিলা গাড়ী ইয়াতে কোৱা দাম গিলাক যে কোৱা হয় সবটো মিলাই কোৱা হয় সব মিলাই কোৱা আৰু গাড়ী পুনৰ কন্ডিশন বেয়া গাড়ী বেছা না যায় না দেন তো আপোনালোকে ইয়াতে আহিব ডিলারটোর নাম হইছে জয় জগন্নাথ বাইক পয়েন্ট আগতে বনাইছো ভিডিও আৰু আগৰ ৰেসপন্স কেনবা মানে আৰু ৰেসপন্স ভালে বাৰু দুনিয়া গাড়ীটো কৈছে কৈছে মানে গাড়ী ধুনিয়াকৈ কৈছে আৰু বৰ্তমান ডিউক আছে না ডিউক 200 বেছিকে পাই কি আছে তো বল জিকি না আমাৰ জিকিনি দাম কোৱা হয় সেইখিনি দাম কো আপোনালোকে সব কাগজ পাতি ক্লিয়ার কৰি সব উলাই দিয়া হয় সব উলিয়াই দিয়া হয় তো বলক আৰু বহুত ইয়াতে টাইম ৱেষ্ট নকৰো গাড়ীখন লৈ কেনেকুৱা কি আছে আপোনালোক বুজাই কওক তো এইখন হৈছে ডিউক 200 আপোনালোকে ভালকৈ চাই লওক আপোনাৰ পিছ ফালাও আৰু সম্পূৰ্ণকৈ গাড়ীখন আপোনালোক দেখালিছোঁ যিহেতু গাড়ীখন কোনো ৱাশ কৰা নাই তাৰ কাৰণে অলপমান লেতেৰা হৈ থাকিব পাৰে কিন্তু ইয়াতে গাড়ী কালাৰ মানে স্কেটছ একো পোৱা নাই ইফালেও চাব পাৰে কোনো ফটা চিঙে একো নাই আৰু চাল তাল যোৱা নাই সুন্দৰ আৰু ডুৱেল লিছৰ হয় সুন্দৰ গাড়ী আৰু এখন গাড়ীখন হৈছে 5 বছৰ আৰু ইয়াৰ বি এছ থ্ৰীৰ হয় আৰু আপোনালোকৰ চলিছে 43,000 আৰু গাড়ীখন হৈছে 5 বছৰ আৰু কৌশিকে মানে মজাকৈ বুজাই দিব এখন গাড়ী এনে নতুনকৈ কিনিব গ'লে কিমান পৰিছিল দুইমান পৰিব আৰু বৰ্তমান কিমানত দি আছে 90,000 টকাত এখন আপোনালোকে পাই যাব যিসকলৰ কে টি এম লাভাৰ একদম 90,000 টকাত আপোনালোকে এখন লৈ যাব পাৰে একদম সুন্দৰ গাড়ী আৰু কোনো ধৰণৰ সার্ভিস টাইভিস বর্তমান দিব নালাগে যদি 90 দেয় এটা হলে আপনার পাই যাব ফিক্স প্রাইস ন ফিক্স প্রাইস আর ইয়াত মানে কোনো কম বেশি নয় যদি 90,000 টাকা দিয়ে এটা হলে লই যাব আর যদি মন নামটো কয় অলপমান কমাই দিব কিবা এটা কমাই দিব কি নেক্সট আইছো এখন 220 খনের বয়স কিমান হয়েছে কছি এখন 2017 হয় আর কালার চাব পড়া কালার সালার একদম একটু যাওয়া নাই সুন্দৰ হৈ আছে গাড়ীখন আৰু মই ডিউকখন চলাই চাইছিলোঁ একদম সুন্দৰ হৈ আছে ডিউকখন আৰু এইখনৰ বয়স হৈছে কিমান 2017ৰ গাড়ী আৰু চলিছে কিমান 60,000 মান চলিছে ইয়াৰ আৰু এইখনৰ মানে আপোনালোকে চাই লওক ডুৱেল ডিছৰ গাড়ী হয় আৰু কালাৰ চালো একদম যোৱা যায় আৰু ইঞ্জিন কণ্ডিশ্যন সম্পূৰ্ণ ভাল একদম টিপ টপ গাড়ী আৰু এইখন চলিছে 60 মানে 60,000 কিলোমিটাৰ চলিছে আৰু এইখনক কিমান দিব লাগে আপোনালোকক 60,000 মানত এখন আপোনালোকে পাই যাব আৰু টায়াৰ চায়াৰ কণ্ডিশ্যন একদম সুন্দৰ হৈ আছে আৰু বাহিৰলৈ যাম ধুনীয়া ধুনীয়া স্কুটি আছে আপোনালোকক দেখাম আৰু নেক্সট আহিছোঁ এখন গ্ল্যামাৰ যিসকলৰ বাজেট কম তেওঁলোকে যদি কিনিব খোজে গ্ল্যামাৰ আছে একদম গাড়ীখন মানে ধূলা ধূলি পৰি আছে আপোনালোকে এইটো ইগনোৰ কৰক এইখন চলিছে 40,000 মান আৰু ইয়াৰ কেইবছৰ হৈছে 2016ৰ হয় আৰু এইখনক কিমান দিব লাগে আপোনালোকক 40,000 মানত আপোনালোকে চল্লিছ হাজাৰ মানত আপোনালোকে পাই যাব আৰু যদি ইয়াতে আহে বাৰ্গেনিং হৈ যাব এইগিলা গাড়ীত মানে বাৰ্গেনিং হৈ যাব আৰু নেক্সট আহিছোঁ এখন হাং হাংখনো পাই ভালে পিছত অকণমান বাৰু এইখিনি চাল গৈছে টায়াৰ চায়াৰ কণ্ডিশ্যন ভাল ভালকৈ চাই লওক আগতে ওপৰত দেখাই দিছোঁ আপোনালোকক হাংখনক কেইবছৰ হৈছে 2014 আৰু 45 মান চলিছে আৰু ইয়াত কিমান দিব লাগে এইখনত এইখনত 22,000 টকা দিব 22,000 মানত আপোনালোকে এইখন পাই যাব মাত্ৰ গাইজ 22,000 টকাৰ এখন গাড়ী এইখন গাইজ মানে ফাইনেন্স চাইনেন্স একো নহয় অনলি 22,000 টকাত আপোনালোকে পাই যাব আৰু ইয়াতে যদি আহে বাৰ্গেনিং হৈ যাব যদি মোৰ নামটো কয় বি এছ ব্লকৰ পৰা চাই আহিছোঁ তেতিয়াহ'লে বাৰ্গেনিং হৈ যাব নেক্সট আহিছোঁ আমি স্কুটি লৈ ভিতৰত আৰু এখন নতুন স্কুটি আছে সেইখনো ৰখাম কিন্তু বাহিৰৰ স্কুটিকেইখন আপোনালোকক দেখাই লওক বি এছ ফ'ৰৰ হয় আৰু এইখন ভালকৈ চাই লওক শ্ব'ৰুম কণ্ডিশ্যন হৈ আছে একদম সুন্দৰ হৈ আছে কোনো ধৰণৰ কালাৰ যোৱা নাই একদম সুন্দৰ গাড়ী কালাৰ চালাৰ মানে একো প্ৰব্লেম নোপোৱা ক'তো চাল যোৱা নাই আৰু এইখন কি কেইবছৰ হৈছে এইখনৰ 2017
বর্তমান হৈছে 14,500 ছাবস্ক্রাইবার আৰু অলপ বেছিকৈ কৰিব আৰু দুখন যদি লাগে
চলি আহিব গাইজ মানে কাস্টমার ভিতর দিকে আহি আছে